Hello, good morning friends. Welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে মখনা আৰু এই মখনা বনাম মই গুৰৰ সৈতে। গতিকে আহকচোন আমি এই ভিডিঅটো আৰম্ভ কৰো। এয়া মই লৈছো মখনা, গুৰে বাটি, ঘি আৰু তিল। এতিয়া মই প্ৰথমতে এই তিলখিনি ঘিত অকণমান ভাজি লম। এয়া মোৰ কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত মই এতিয়া অকণমান ঘি দিছো আৰু ইয়াত মই এটা ভাজি লম তিলখিনি। এয়া মোৰ তিলখিনি ভাজি হৈ গৈছে আৰু এটা মই বাটিত উলিয়াই লম। এই সেম কেৰাহীটোতে আৰু অকণমান ঘি দি লম আৰু ইয়াত ঘি গৰম হৈছে আৰু ইয়াত দিম মই মখনাখিনি মই ভাজি লম। যেতিয়ালৈকে ৰঙচুৱা হৈ নাযায় তেতিয়ালৈকে মই এই মখনাখিনি ভাজি লম। মই অকণমান কেৰাহীত ঘি দি লৈছো, সেই আগৰ কেৰাহীটোতে দি লৈছো ঘি অকণমান আৰু ইয়াত দি দিম এতিয়া মই গুৰখিনি আৰু এই গুৰখিনি মই অকণমান পগাই লম। এতিয়া মই ইয়াত তিলখিনি এড কৰি দিম আৰু এতিয়া মই এয়া মখনাখিনি এড কৰি দিম আৰু এইখিনি এতিয়া মই লগে লগে মিক্স কৰি দিম। আৰু মই গেছটো এতিয়া বন্ধ কৰি দিম। মোৰ মখনাখিনি ৰেডি হৈ গ'ল আৰু এতিয়া মই বাটি এটাত উলিয়াই ল'ম। এয়া মোৰ মখনা ৰেডি হৈ গ'ল আৰু সাৰ্ভিং বাউলত মই সাৰ্ভ কৰি দেখুৱাইছো আৰু এই মখনাখিনি আপোনালোকে যিকোনো সময়তে মিঠা খাবলৈ মন গ'লে খাব পাৰে।